হয় সেইটো ইনফেক্ট আমাৰ যি আফটাৰ টেন্থ মে ক'বলৈ ভাল হ'ব কি আমাৰ যেতিয়া নতুন চৰকাৰ আহিছে তাৰ পিছত যি আমাৰ স্পীডটো বাঢ়িলে একদম তো সেইকাৰণে মেক্সিমাম যি আপুনি চাব কি যে ৰিজাল্টছটো আহিছে মেৰ পিছত আহিছে তো ফৰ্চুনেটলি আমিও তাৰ পিছতে জইন কৰিলোঁ তো তাৰ পিছত যি আমাৰ হ'ল কি ড্ৰাগছৰ যি পৰিমাণ আমি মোৰ দেন 31 কোটিৰ ড্ৰাগছ জব্দ কৰিছোঁ এইবাৰ যিটো তাৰ আগতো আপুনি গম পাইছে 34 কোটি ড্ৰাগছ অলৰেডি আমাৰ অনাৰেবল চি এম ছাৰ যিটো আহি নিজৰ হাতত এইটো জ্বলালে তাৰপিছত আকৌ 31 কৰোৰ প্লাছ আমি ড্ৰাগছ ইয়াত চিজ কৰিছোঁ তাত 258 কেচেছ আমি ৰেজিষ্টাৰ কৰিছোঁ তাৰ ভিতৰত 554 মানুহক এৰেষ্ট কৰা হৈছে আনফৰ্চুনেটলি 11টা এনকাউণ্টাৰো হৈছে তাত আৰু যিটো ড্ৰাগছৰ লগত 31 কোটিৰ বেছি ড্ৰাগছৰ লগত আমি 56খন গাড়ী আমি জব্দ কৰিছোঁ আৰু 8,61,600 টকাৰো আমি জব্দ কৰিছোঁ কেচ তাৰ লগত আৰ্মছ এগেইনষ্টত বহুত আমি এটা অভিযান চলালোঁ তাত 36টা কেচ আমি হ'ল ষাঠিজনক এৰেষ্ট কৰিছোঁ 60 পিপল ইন আৰ্মছ এক্ট আৰু 19টা হাতিয়াৰ আমি জব্দ কৰিছোঁ 19 আৰ্মছ ৰাইফলছ এণ্ড পিষ্টলছ আমি জব্দ কৰিছোঁ আৰু 66 লাইভ এমিউনিশ্যন জব্দ কৰিলোঁ ইলিগেল কেটেলৰ যদি আমি ক্ষেত্ৰত চাওঁ তো 49 কেচ ইয়াত হ'ল মেৰ পিছত যিটো আৰু তাৰ ভিতৰত 176 মানুহক এৰেষ্ট কৰিছোঁ 1078 কেটেল আমি জব্দ কৰিছোঁ 78 গাড়ীও জব্দ কৰিছোঁ তাৰ লগত ডকাইতৰ যি ইয়াত আপুনি জানে বেলেগ বেলেগ জেগাত ডকাইতিৰ বহুত প্ৰপল এইটো আছিলে তো তাত আমি 38 বহুতেই নামগীন যিটো ডকাইত আছিলে 38টা তো এনেকুৱা ডকাইতো লাষ্ট 5-6 মাহত আমি ধৰিছোঁ তাৰ লগত আপুনি যদি চাই কিডনাপিঙৰ কেছ বহুত হয় এণ্টি হিউমেন ট্ৰাফিকিঙৰ আমাৰ যি চেল আছে যে হিউমেন ট্ৰাফিকিং মানুহ লৈ যায় তো এনেকুৱা আমি টোটেল 327 মানুহক আমি ৰিকভাৰ কৰিছোঁ যিটো এই জিলাত যিটো অল অভাৰ ইণ্ডিয়া দিয়া কৰিছোঁ খালী ইয়াত লোকেল কৰা নাই কেৰেলা দিয়া হাৰিয়ানা দিয়া পঞ্জাৱ ওড়িশা অল লট মেনি প্লেচেছ তাৰ লগত আমি একটা চুরির 15টা গাড়ি আমি রিকভার করছো লাইক 15-15টা গাড়ি আর 1.25 কোটি টাকার প্রপার্টি যেটা আছে আমি রিকভার করালো চুরির হওয়ার পিছত আর তার জন্য জন হয় তাকে সমঝাই দিয়ার এটা ব্যবস্থা চলি আছে তার লগত ট্রাফিক এনফোর্সমেন্টও একটা মেজর হোল আমি এটু চাই লই বহুত আনন্দিত মেহসুস করো গর্বিত মেহসুস করো আজি আমার অ্যাটলিস্ট মোর দেন 95% যেটা হেলমেট পেন্দি আছে তো সেইটো পিউনিটিভ যিটো ফাইনছ লাগিছে 1.17 কোটি টকাৰ ফাইন উঠোৱা হৈছে মেক্সিমাম এগেইনষ্ট হেলমেট তো 1.17 দিছ ইজ সাম সৰ্ট অফ ৰেকৰ্ডছ ফৰ নগাঁও পুলিচৰ লাষ্ট 5 মাহৰ ভিতৰত ইমান তো বাট সেইটো লৈ আমি কোনো বহুত গৰ্বিত নহয় তো গৰ্বিত হ'ল কি আজি 95% বেছি মানুহ হেলমেট পিন্ধি আছে তো সেই মেছেজটো যিটো ক্লিয়াৰ গৈছে সেইটো আছে তাৰ লগত আমি বহুত মান এই গেম্বলাৰ্ছ তীৰ সৰু সৰু চোৰ ডকাইত তেনেকুৱা বহুত মান মানুহ ধৰিছোঁ তো এইটো আৰু আমি যদি সেইটো যাওঁ ইলিগেল লিকাৰ ইলিচিট লিকাৰ তাতো আমি মতলব ইনফেক্ট আমাৰ টেবুলেশ্যন কৰাটো মুস্কিল কালিও ভাঙিছোঁ তো এইটো চলি আছে তো আই বিলিভ ইট ইজ মোৰ দেন 1,00,000 লিটাৰৰ বেছি এইটো ভাঙা হৈছে অভাৰঅল যি পৰিস্থিতি কাফি কণ্ট্ৰলত আহিছে নগাঁৱত যে ক্ৰাইম চিনেৰিঅ' আছিলে কণ্ট্ৰলত আহিছে ক্ৰাইম ৰেজিষ্ট্ৰেশ্যনটো বাঢ়িছে সেইকাৰণে এইটো যদি আপুনি চাই কিয় বাঢ়িছে কিয়কি আমি মানুহ লগত একচেচিবল হৈছোঁ আগত যিটো কেছ কৰাটো অলপ মুস্কিল হৈছিলে এতিয়া মুস্কিল নাই আপুনি আহিলে কেছ দৰ্জ কৰা হ'ব তো সেইটো হৈছে ছেকেণ্ড হৈছে কিয়কি আমাৰ একচনো বাঢ়িছে তো তাৰ ৰেফাৰেঞ্চত কেছো বাঢ়িবই তো সেইটোৰ কাৰণে অলপমান কেছ আমাৰ বাঢ়িছে আমাৰ ইনভেষ্টিগেশ্যন চলি আছে আমাৰ বহুতমান এনেকুৱা বহুত কেছ আছে ইনফেক্ট যিটো লাষ্ট পেণ্ডিং আছিলে তেনেকুৱা আমি অলমষ্ট 5,000ৰ বেছি কেছ ইউনো আমি অলৰেডি এইটো ডিছপ'জো কৰিছোঁ তো সেইকাৰণে আমি ক'ম কি আমাৰ যি টীম ইয়াত আছিলে হেডেড বাই দ্য ক্ৰাইম ব্ৰাঞ্চ হেডেড বাই আমাৰ এডিশ্যনেল এছপি হেডকোৱাৰ্টাৰ ধ্ৰুৱ বৰা চাহাব আছে এণ্ড আমাৰ যি চাব ডিভিজন আছে তাত মৃণ্ময় দাস দে সাব ডিভিজন আমাৰ হেড কৰি আছে তো সি দুজন এইটা আৰু বাকী আমাৰ গেষ্টেড অফিচাৰ্ছ মিলাই লৈ যিমান অ' চি আই চি নতুনো বহুত মান আহিছে তো মিলি যি একটা ৰিজাল্ট দিব পাৰিছে এইটো সকলোৰ সামনে আছে যে বেষ্ট পাৰ্ট যিটো আমি ক'ব পাৰোঁ যিটো কোৱান্টিফাই কৰিব নোৱাৰোঁ নম্বৰ দিব নোৱাৰোঁ এইটো হ'ল ছেটিছফেকশ্যন ফিলিং অফ ছিকিউৰিটি আ ফিলিং অফ ল এণ্ড অৰ্ডাৰ তো সেইটো যিটো আশা কৰোঁ কি অলপমান আমি নগাঁৱত ভাল কৰিব পাৰিছোঁ চ' দেট ইজ আ ছেটিছফেকশ্যন ফৰ নগাঁও পুলিচ